So guys, welcome back to our YouTube channel. তো আজি আমালোকে বনাম হট এয়ার বেলুন। আপোনালোকে দেখিছে নিশ্চয় এই দিৱালীত কিছুমান মানুহ উৰাই থাকে, এইবোৰ টকাৰে কিনি আনিব লাগে, কিন্তু আমালোকে আজি বনাম একেবাৰে জিৰো পইচা খৰচত। আমালোকে আজি বনাই দেখুৱাম। এইটো আকৌ নিউজ পেপাৰেৰে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া পুৰণা নিউজ পেপাৰ। তো এইটো প্ৰথমে বনাব লাগিব, তাৰ পিছত মই দেখুৱাই দিম কেনেকৈ উৰাব লাগে। তো প্ৰথমতে পেপাৰটোক ভাঁজ কৰিব লাগিব, একেবাৰে ভালদৰে কৰিব লাগিব। তাৰপিছত এইটো প্লেট কৰি ল'ব লাগিব। ইয়াতে ইয়াৰ কৰাৰ কাৰণ হ'ল আমালোকে যেতিয়া এইটো বনাম এইটো যাতে ভালদৰে আমালোকে কৰিব পাৰোঁ। তাৰপিছত গাইজ এইটো কোন আৰু এইটো মিলাব লাগিব, আৰু ইফালতো মুঠতে কথা হ'ল চাৰিটা কোণ একেলগে মিলাব লাগিব, কৰ্ণাৰবিলাক। আৰু মিলাই পেলাই ইয়াতে এটা পিন মাৰি দিব লাগিব যাতে এইটো সিকিউৰ হৈ যায়। তো এই কৰ্ণাৰবিলাক আমালোকে প্ৰথমতে পিন মাৰি সিকিউৰ কৰি লওঁ। হ'ব, এইখিনি বহুত। বলক এতিয়া এইটো উৰাই দেখো। Close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways. And on we'll go. দেখিলে কেনেকৈ এইটো উৰি যায়। যদি আপোনালোকে বনাব খোজে এইটো, মই ৩-৪টা কথা মনত ৰাখিব। এই যিটো পেপাৰ আপোনালোকে ইউজ কৰিব সেইটো কোনো চিঙা থাকিব নালাগিব, আৰু যেতিয়া জুইটো লগাব একেলগে 4টা কোণতে লগাবলৈ চেষ্টা কৰিব। আৰু এনেকুৱা ঠাই য'ত বতাহ চলি আছে বা কোনো কাৰোবাৰ অসুবিধা হ'ব পাৰে, তেনেকুৱা ঠাইত আপোনালোকে দয়া কৰি এইবোৰ নকৰিব। তো এইটো যে আমালোকে বনাইছে এইটো কিয় উৰে? এইটো উৰাৰ কাৰণটো হ'ল আমালোকে যেতিয়া ইয়াত জুই লগাওঁ আৰু ইয়াৰ ভিতৰত যিখিনি বায়ু আছে এই বায়ুখিনি গৰম হয়, আৰু গৰম বায়ু সাধাৰণ বায়ুতকৈ পাতল হয়। সেইকাৰণে এই বস্তুটো যিটো পেপাৰেৰে আমালোকে হট এয়াৰ বেলুন বনাইছোঁ সেইটো উৰি যায়। তো গাইজ ভিডিঅ'টো যদি ভাল লাগিছে এটা ভিডিঅ'ত লাইক কৰি দিবা, আৰু আমালোকৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব।